এতিয়া জয় শ্রীরাম ধ্বনি কেবল ভারততেই গুঞ্জরিত হওয়া নাই, বিশ্বৰ বিভিন্ন প্রান্ততে গুঞ্জরিত হৈছে। কাইলৈ রাম মন্দিরৰ প্রাণ প্রতিষ্ঠা আৰু সেই প্রাণ প্রতিষ্ঠাৰ ক্ষণটোৰ বাবে অধীৰ আগ্ৰহেৰে বাট চাই আছে সমগ্র বিশ্ববাসীয়ে। মই ষ্টুডিঅলৈ আহিব বিচাৰিছো জয়ন্ত গোস্বামী ডাঙৰীয়া, যিহেতু এয়া হৈছে এক বিৰল ক্ষণ, ঐতিহাসিক ক্ষণ, কি বুলি আমি ইয়াক কম, তাৰো এই মুহূৰ্তত শব্দ বিচাৰি পোৱা নাই। এই কথা এইখিনি সময়ৰ বাবে সকলোৱে অধীৰ আগ্ৰহেৰে অপেক্ষাৰত হৈ আছিল। অৱশেষত মাজত মাত্ৰ কেইটামান ঘণ্টা আছে, তাৰপিছতেই প্ৰাণ প্ৰতিষ্ঠা হ'ব ৰাম মন্দিৰৰ। আপুনি পৰিৱেশ দেখিছে ইতিমধ্যে, ৰাজ্য মুখ্যমন্ত্ৰীগৰাকীয়েও বহুখিনি অনুৰোধ জনাইছে। কিছু সময় পূৰ্বে মুখ্যমন্ত্ৰীয়ে সংবাদমেল দিলে, সংবাদমেলত তেওঁ কৈছে যে সকলো শিক্ষানুষ্ঠান কাইলৈ বন্ধ থাকিব, চৰকাৰী কাৰ্যালয় দুই বজালৈ অৰ্ধচুটি ঘোষণা কৰা হৈছে, আৰু তেওঁ অনুৰোধ কৰিছে দোকান পোহাৰসমূহো বন্ধ ৰাখিব লাগে। হেনো জয় জয় ৰাম, জয় শ্ৰীৰাম, জয় সনাতন হৰি, শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই সেই কীৰ্তন, পবিত্ৰ কীৰ্তন ঘোষাত তৃতীয় কীৰ্তনত এইদৰে প্ৰকাশিত কৰিছে, ৰামৰ গুণগান গাইছে। একেটা কথাই যদি আপুনি চায় তেতিয়াহ'লে দেখা পাব যে ৰামেহে জীৱন, ৰামেহে প্ৰাণ, ৰাম বিনে নাহি বান্ধৱ আন। শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই আকৌ কৈছে যে ৰামেই জীৱন, ৰামেই প্ৰাণ, ৰামৰ বিনে একো নাই বান্ধৱ, বান্ধৱসকলক কৈছে, আমাৰ ভক্তগণক কৈছে, অসমবাসীক কৈছে, ভাৰতবাসীক কৈছে। চতুৰ্থ কীৰ্তনত এইধৰণে তেওঁ এইধৰণে প্ৰকাশ কৰিছে। গতিকে ৰাম ভাৰতবৰ্ষৰ সামগ্ৰিক যি সনাতনী সভ্যতা, এই সভ্যতাৰ যি অকুণ্ঠ উল্লাস, এই শ্ৰীৰামচন্দ্ৰৰ যি পুনৰবাৰ ৰামলালাই প্ৰাণ প্ৰতিষ্ঠা লাভ কৰিব অহাকালিলৈ 550 বছৰীয়া যি ইতিহাস, এই ইতিহাস শেষ কৰি এক পুনৰবাৰ শ্ৰীৰামচন্দ্ৰৰ আদৰ্শৰ ধজ্জা ভাৰতবৰ্ষত প্ৰতিষ্ঠা হ'ব, এই মুহূৰ্তত আমি সকলো ভাৰতবাসী জনসাধাৰণক, সনাতনী সংস্কৃতিৰ অভিন্ন অংগ সকলো লোকক তথা ভাৰতবাসী বিশ্ববাসীক আমি আজিৰ তাৰিখত ৰাম, শ্ৰী প্ৰভু ৰামচন্দ্ৰই যাতে সকলোকে কল্যাণ কৰে, এই পণ ৰাখি সকলোকে সম্ভাষণ জনাইছোঁ। ভাৰতীয় জনতা পাৰ্টি এই মূল কথা বতৰাবিলাকৰ পৰিস্ফুট হিচাপে যদি চাই তেতিয়াহ'লে দেখা পাব যে এইখন ভাৰতবৰ্ষৰ যি পৌৰাণিক যি সভ্যতা সংস্কৃতি, সনাতনী যি সভ্যতা সংস্কৃতি, এই সভ্যতা সংস্কৃতিৰ লগত শ্ৰীৰামচন্দ্ৰৰ যি জীৱন দৰ্শন, যি জীৱনধাৰা, যে ৰাম চৰিত মানসত আমি যিধৰণে পাওঁ, অৰ্থাৎ ৰামচন্দ্ৰৰ যি চৰিত্ৰ, এই চৰিত্ৰৰ গাথা আমি পুনৰবাৰ গুণানুকীৰ্তন কৰিব লাগিব। এই গুণানুকীৰ্তন অহাকালিৰে পৰা ৰামলালাই প্ৰাণ প্ৰতিষ্ঠা পোৱাৰ পাছৰে পৰা সমগ্ৰ বিশ্বতে গুঞ্জৰিত হ'ব। গতিকে এই কথাটোৱে হৈছে, আমি যদি চাওঁ যে সমগ্ৰ বিশ্বত আজি বিভিন্ন ধৰণৰ বিভাজনৰ সৃষ্টি হৈছে। আজি যদি ৰাছিয়াই ইউক্ৰেইনৰ যুদ্ধৰ কথাই কয়, ইজৰাইল পেলেষ্টাইনৰ যুদ্ধৰ কথাই কয়, একে সময়তে যদি আমি যদি বুৰঞ্জীৰ পাত যদি লুটিয়াবলৈ চাওঁ তেতিয়াহ'লে দেখা পাওঁ যে নিজৰ পিতৃৰ পৰা ৰাজ সিংহাসন, পুত্ৰই পিতৃক হত্যা কৰি ৰাজ সিংহাসন লৈছিল, নিজৰ ভাতৃয়ে ককায়েকক হত্যা কৰি অপসাৰিত কৰি ৰাজ সিংহাসন লৈছে, এই ধৰণৰ লোভৰ যি অৱধাৰণা, তাৰ বিপৰীতে শ্ৰীৰামচন্দ্ৰৰ যদি কথাটো চোৱা, এক সাৰ বাক্য শ্ৰী দশ তেওঁৰ পিতৃপুৰুষ দশৰথৰ এষাৰ বাক্যৰ খাতিৰতে তেওঁ সমগ্ৰ ৰাজপাট এৰি বনবাসলৈ গৈছিল, বনবাসলৈ তেওঁ বনবাসী হিচাপে লৈছিলে। একেটা কথাই যদি আপুনি চায় যে সেই ৰাম দৰ্শনতে আহে যে ভৰতে নিজৰ ককায়েকৰ আজ্ঞা পালি ৰাজ সিংহাসনত ৰাজকাৰ্য চলাইছিলে যদিও তেওঁৰ পাদুকা চৰণ লৈ কেতিয়াও ৰাজ সিংহাসনত বহা নাছিল। এই হৈছে ত্যাগ, এই হৈছে দৰ্শন। একেটা কথাই যদি আপুনি চায় তেতিয়াহ'লে দেখা পাব যে যেতিয়া লংকাত যেতিয়া শ্ৰীৰামচন্দ্ৰই লংকাৰ নিপতিক যেতিয়া যুদ্ধত পৰাজিত কৰিলে, তাৰ পৰৱৰ্তী সময়ত কিন্তু সেই ৰাজ্যখন লংকাত তেওঁ পৰাধীন কৰ্তলীয়া ৰজা হিচাপে বা কৰ্তলীয়া ৰাজ্য হিচাপে ৰখা নাছিলে, তেওঁলোকক পুনৰবাৰ তেওঁলোকৰ বংশধৰক স্বাধীন ৰাষ্ট্ৰ হিচাপে তেওঁ তাত এৰি থৈ আহিছিলে, এই ৰামৰ সংস্কৃতি। গতিকে সমগ্ৰ বিশ্বই এই ৰাম দৰ্শন নিশ্চিতভাৱে কালিৰে পৰা গুঞ্জৰিত হ'ব, আৰু আমি ভাবোঁ যে এই ৰামৰ দৰ্শনৰ আধাৰতে ভাৰতবৰ্ষৰ ভৱিষ্যতৰ দিনত বিশ্বৰ শ্ৰেষ্ঠ ৰাষ্ট্ৰ হিচাপে পৰিগণিত হ'ব, বিশ্বগুৰু হিচাপে প্ৰতিষ্ঠা লাভ কৰিব।
ঠিক কথা কৈছে আপুনি বিশ্বগুরু হিসাবে ভারতে প্রতিষ্ঠা লাভ করা সেইটো সকলে কামনা করে মনে প্রাণে বিচারে এতিয়া কথাটো হল যে যি ত্যাগর বাণী আমি রামায়ণত পাওঁ বা রামৰ গোটেই চৰিত্ৰত পাওঁ লগতে দুষ্টক দমন সন্তক পালন সেইবোৰ বাণী সেই সমগ্র বাণীয়ে কিন্তু আমাক প্রকৃত অর্থত আদর্শবান হবলৈ শিকায় শিবপ্রসাদ শর্মা ডাঙরিয়া আমি জীবনত বহুখিনি আসলতে এই রামায়ণৰ প্ৰায় রামায়ণ মানেই হল গতিশীলতা রামৰ সেই রামায়ণ সংস্কৃতৰ গতিশীলতা সেই সংস্কৃতিৰ গতিশীলতা এতিয়া এই আপুনি সামগ্রিকভাবে যেটো আমি সদর্থক একটা ভাবধারার সৃষ্টি হওয়া বলে ধরে লৈছো বা দেখিছো নিজে যে রাম মন্দির প্রাণ প্রতিষ্ঠার এই ক্ষণত কিন্তু সুদিশে একটা সদর্থক ভাবধারা বাকি রাজনীতিত কোনোবাই কি কৈছে কি নকৈছে সেইটো আমি গুরুত্ব দিয়া নাই সেইটো এটা অন্য বিষয় কিন্তু রাজনীতিক একাশরিয়া করে তার বাহিরে কিন্তু চারিফালে চাব আপনি এক সদর্থক ভাবধারার সৃষ্টি হয়েছে আপনার মনে সেইটো অনুভব করেছে না একদম 100% এক সদর্থক একটা পজিটিভ ভাইবস বলে যেটো হয় একটা পজিটিভ ভাইবস দেশখনলে আহিছে ঘটনাবিলাক খুব মানে এনেকুৱা যে চাওক আজিৰ পৰা 5000 বছৰ আগত যেতিয়া ৰামায়ণৰ সৃষ্টি হৈছে তেতিয়া এই ভাৰতবৰ্ষৰ ভূখণ্ড আজিৰ মানে উত্তৰ আফ্ৰিকা আৰু ভূমধ্য সাগৰীয় ইণ্ডৰ পৰা মৌৰ্য সাম্ৰাজ্যৰ সময়ৰ কথাও যদি ধৰোঁ তে তাৰ পৰা আমাৰ সেই ইণ্ডোনেছিয়া বালি খুবই কম্বোডিয়া এই সাগৰৰ পাৰে পাৰে চি ফেয়াৰ আমাৰ এক সভ্যতাৰ বিস্তৃতি আছে এই সভ্যতাৰ বিস্তৃতিত এখন দেশ নাছিল আছিল সহস্ৰ দেশ এই সহস্ৰ দেশৰ সহস্ৰজন শাসক আছিলে সৰু সুৰা স্মল দেশবিলাকত এখন এই সৰু সুৰা দেশখনক দেশবোৰক লগ কৰাৰ যিটো গোটেই সামগ্ৰিকভাৱে হিন্দু সত্তা বুলি যিটো কৈছোঁ আমি সামগ্ৰিকভাৱে হিন্দু সত্তাটোৰ সৃষ্টি কৰিছিল ৰামায়ণে ভাৰতীয় অৱচেতনত এই যিটো এক চেতনা কৰিছিলে যে ৰাষ্ট্ৰীয় ব্যৱস্থা বা শাসন ব্যৱস্থাৰ প্ৰতি এক মনোভাৱ গঢ়ি তুলিছিলে মানুহৰ দৈনিক জীৱনৰ প্ৰতি এক জীৱনধাৰা গঢ়ি তুলিছিলে এই বস্তুটোত ডিপলি ৰুটেড হৈ আছিলে সন্তৰ পালন দুষ্টৰ দমন সমাজ এখন থাকিব লাগিলে তেতিয়া ৰাজতন্ত্ৰত আজিৰ দৰে সুবিধাবাদী পলিটিচিয়ানে সেই মানুহক ফ্ৰী ৰেবৰী বাটি পেলাই আহাৰ গণতন্ত্ৰ নাছিল সৌৰ্য বীৰ্য নাথাকিলে ৰজাৰ পুতেক ৰজা হ'লে সেই ৰাজতন্ত্ৰ উৎখাত হৈ গৈছিল আনএবল ৰজা যি এবল নহয় আনএবল ৰজাৰ শাসন গণতন্ত্ৰ বুলিয়েই মানি লোৱা কথাটো অলপ ক্ষতিকাৰক এইটো নীতিকে গণতন্ত্ৰ বেছিদিন নীতিকে মই আপোনাক কৈছোঁ এতিয়া ঘটনাটো হৈছে কি ভাৰতীয় ৰাজতন্ত্ৰত ভাৰতীয় সমাজ ব্যৱস্থাত ভাৰতীয় মানসিকতাত ভাৰতীয় বুলি কওঁতে মই এইখন ভাৰতীয়ৰ কথা কৈছোঁ যিখন আমি পাকিস্তান এৰিলোঁ হেৰি এৰিলোঁ বা এতিয়া বাৰ্মা আমাৰ এৰিলোঁ আহি পেলাই এই এতিয়াৰ যিখন ভাৰতৰ কাৰণে এক নতুন নতুন মানে আমি এক উন্মেষ দেখা পাইছোঁ প্ৰকৃত স্বাধীনতা দেখা পাইছোঁ প্ৰকৃত স্বাধীনতা মানে চাওক 1947 চনত যিটো আমাৰ স্বাধীনতা হ'ল সেই স্বাধীনতাৰ পিছত আমি এটাই ঘটনা গম পালোঁ যে আমাৰ দেশত হিন্দু মানুহখিনিয়ে মুক্তভাৱে কথা ক'ব নোৱাৰিব তেওঁলোকে ঠিক এনে এক বাতাৱৰণ কৰি তুলিলে ভোট বেংকৰ ৰাজনীতিয়ে কওক কিবা কওক যে ইয়াৰ ইমানবোৰ প্ৰতিকূলতাৰ মাজত আজি 500 বছৰৰ মূৰত এক শুভ মুহূৰ্ত দেখা গৈছে এক নতুন পুৱাৰ আমি আভা দেখা পাইছোঁ এই ৰাম মন্দিৰৰ যোগেদি আৰু লগে লগে হৈছে কি আপুনি যিটো কৈছে সদৰ্থক ভাৱ পজিটিভ ভাইবস ইয়েছ পজিটিভ ভাইবস হৈছে আপুনি জানে এইকেইদিনত হোৱা ব্যৱসায় অযোধ্যাত হোৱা ব্যৱসায়ে 50,000 কোটি টকা ক্ৰছ কৰিছে 50,000 কৰোৰ বিজনেছ চ' উই আৰ গেটিং এনোদাৰ ৰেভিনিউ বিজনেছ মানে কি মানুহক ব্যস্ততা কৰি ৰখা বিজিনেছ মানুহক ব্যস্ততা কৰি ৰাখিবৰ কাৰণে যিখিনি কাম কৰা হয় সেয়ে বিজনেছ এতিয়া মানুহৰ অযোধ্যা টুৰিজিম আৰম্ভ হ'ব এণ্ড ইয়াৰ পিছত যে ইমান দিনে যিটো আমাৰ অৱচেতনত এক ভয়ভীত আছিলে আমি কালিলে মুক্তভাৱে কথা এটা ক'ব নোৱাৰোঁ সভা সমিতিত আমি এইখন ডাঙৰীয়া এইখন ভাৰতবৰ্ষ আচলতে এই 5000 বছৰ যি আমি সভ্যতাৰ কথা কৈছোঁ সংস্কৃতিৰ কথা কৈছোঁ তেনেকুৱা নাছিলেই এইখন ভাৰতত আছিল মানুহক সাহস দিয়াৰ এটা পৰিৱেশ মানুহক সহায় কৰাৰ এটা পৰিৱেশ কম্পেশ্যনেট ঐক্যতাৰ এক পৰিৱেশ এইখন ভাৰতবৰ্ষ আজিৰ ভাৰতবৰ্ষ নাছিল আজি আমি 5000 বছৰ সেই পুৰণি দিনলৈ যদি উভতি যাওঁ ভাৰতবৰ্ষ একজেক্টলি মই আপোনাৰ কথা ক'ৰবাত ক'ৰবাত মোৰ এনেকুৱা ভাৱধাৰা হয় আমি এইখিনিতে চমু বাণিজ্যিক বিৰতি ল'ব লাগিব 500-600 বছৰীয়া সেই মোগলৰ শাসন তাৰপাছত ইংৰাজৰ 200 বছৰীয়া শাসন
সেইখিনিতে ভাবনার সৃষ্টি হয় ভারতীয় যেটা সাবকনসাস আসলে যে অবচেতন মন আসলে সামগ্রিক সামগ্রিক অবচেতন মনটা ভাঙি পেলা হয়েছিল আনে কি যে স্বাধীনতার পিছতো আমি ব্রিটিশের সেই মানে কানিংহাম বা মেকলের যেটা সিস্টেম সেইটাই কন্টিনিউ করল আমি সেই আমার উদারতা রাম রামরাজ্যত উদারতা প্রাণ আমি পেলে লোকক আগবাই দিয়াটো আমার সংস্কৃতির অঙ্গ কিন্তু আমার উদারতা ইমান সীমা ক্রস করলে যে আমি ভূত ব্যাংকর রাজনীতিলে তাক আমার মন ঠেক হয়ে পড়ল ঠেক হয়ে পড়ল ভূত ব্যাংক করব পারো কেন ধর্মর নামত হে করব পারো যেতালেক ধর্মর নামত ভূত ব্যাংক করে থাকে তেতালেক ধর্মক রাজনীতি নুচুয়ে কিন্তু যেটা মুক্তভাবে মানুষের অবচেতন খুলি দিয়া হয় মানুষের সাপ্রেস রখা বস্তুটা খুলি দিয়া হয় ব্লেম করে যে এয়া সাম্প্রদায়িক রাজনীতি হয়েছে বুঝিছো এইখানে কথা গুরুত্বপূর্ণ আর আমি আলোচনা আগবাই নিম লগতে অযোধ্যার পর পোনপটে সম্প্রচারটা আছেই অযোধ্যাত বর্তমান যখন লোক কি কি করে আছে সেও আমি পোনপটে সম্প্রচার জড়িয়ে আপনার দেখাম আমার আলোচনাও চলি থাকবে বিভিন্ন প্রান্ত কেনধরণে ভক্ত সকল সাজু হয়েছে বা নাগরিক সকল সাজু হয়েছে তারও পরিবেশ আমার সাংবাদিকর জড়িয়ে লাইভ টেলিকাস্টত দেখাম কিন্তু এইখানে সময় সুমো বাণিজ্যিক বিরতির ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम राम सिया हर क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम राम सिया राम किया विश्व कल्याण बड़ा राम सिया राम सिया राम राम सिया राम किया विश्व कल्याण बड़ा राम सिया राम सिया राम
অযোধ্যা ৰাম মন্দিৰৰ এই প্ৰাণ প্ৰতিষ্ঠাই সকলোকে প্ৰাণ ভৰি ভাল পাবলৈ শিকাওক ৰামৰ যি সংস্কৃতি সেই সংস্কৃতিৰ জৰিয়তে প্ৰকৃত অৰ্থত আদৰ্শবান কৰি তোলক ভাৰতবাসীক সেইটোৱে সকলোৱে কামনা কৰিছে প্ৰকৃত অৰ্থত দৰ্শন প্ৰকৃত অৰ্থত আদৰ্শ প্ৰকৃত অৰ্থত দুষ্টক দমন সন্তক পালন নীতি আমি যাতে গ্ৰহণ কৰোঁ সেইটোৱেই এতিয়া প্ৰতিগৰাকী ভাৰতীয়ৰ কামনা কেৱল যে ভাৰততে এনে পৰিৱেশৰ সৃষ্টি হৈছে তেনে নহয় বিশ্বৰ বহু প্ৰান্তত বিশেষকৈ ইংলেণ্ডত তেনেধৰণৰ এক পৰিৱেশ আমি দেখিবলৈ পাইছিলোঁ ইংলেণ্ডৰ সংসদত বিশেষকৈ শ্ৰীৰ ৰাম মন্দিৰৰ এই প্ৰাণ প্ৰতিষ্ঠাৰ বাবে তেওঁলোকৰ একাংশই প্ৰাৰ্থনাও কৰিছিল সেয়াও আমি কালি দেখিবলৈ পাইছিলোঁ এতিয়া অযোধ্যাৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আকৌ এবাৰ সময় হৈছে আমাৰ সতীৰ্থ গীতাশ্ৰী আৰু লগতে প্ৰভাস পৰিভ্ৰমণ কৰি আছে অযোধ্যাৰ বিভিন্ন প্ৰান্তত হনুমানগুৰিত তেওঁলোক উপস্থিত আছে গীতাশ্ৰী আপুনি পদব্ৰজে আগবাঢ়ি গৈ আছে বহু মানুহ তাত সকলোৱে পদব্ৰজে গৈ আছে নে কোনোবাই গাড়ীৰো সহায় লৈছে আচলতে ইয়াত প্ৰাঞ্জল গাড়ীৰ সহায় ল'বলৈ ইয়াত গাড়ীৰ বিশেষ পাছৰ ব্যৱস্থা কৰা হৈছে আৰু কাইলৈৰ দিনটো আৰু আজিৰ দিনটোত ৰাজপথত আমি বিশেষ তেনেকৈ যি সৰু সৰু গাড়ীসমূহ থাকে সেয়া আমি বিশেষ অন্ততে এতিয়ালৈকে এতিয়াতো 11 বাজিবৰেই হ'ল আমি তেনেকৈ চলাচল কৰা দেখা নাই ভিতৰৰ ভিতৰৰ গলি গলি যিসমূহ আছে তাত আচলতে সৰু সৰু এই যি ই ৰিক্সাসমূহে চলাচল কৰি আছে মূল পথছোৱাত তাত কিছু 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 বাধ্যবাধকতা দিয়া হৈছে কিছু কিছু মই কৈছোঁ পুনৰবাৰ আমি দেখিছোঁ বা আমি কথা পাতোঁতে গম পাইছোঁ যে কিছু কিছু তাত বাধ্যবাধকতা আছে তাত আমি আমি অকণমান দেখুৱাবলৈ বিচাৰিছোঁ আমাৰ প্ৰভাস সিঙে যদি কেমেৰা অকণমান দেখুৱাই যলৈকে চাই চাওক আপুনি মানুহ দেখিছে আৰু এই চোৱা পথেৰে আগবাঢ়ে ৰাম মন্দিৰ যলৈকে গৈছে যলৈকে বাটটো গৈছে তালৈকে কেৱল মানুহ আৰু মানুহ ভিৰ দি বাট নোপোৱা অৱস্থা এটা সময়ত একো একোটা ঠাইত হাজাৰৰ সংখ্যাত মানুহ বিশেষকৈ এই যিকেইটা প্ৰাচীন মন্দিৰ আছে ইয়াত হনুমানগঢ়ী মন্দিৰৰ কথা কওক বা ইয়াত আন আন মন্দিৰকেইটাৰ কথা কওক এই মন্দিৰকেইটাত দেখা গৈছে যে যিহেতু ৰাম মন্দিৰৰ মূল এই মন্দিৰ বৰ্তমান বন্ধ সেই মন্দিৰৰ আশে পাশে থকা মন্দিৰসমূহত তাত দেখা গৈছে যে যথেষ্ট সংখ্যক লোকৰ ভিৰ সকলো আহিছে সকলো অযোধ্যামুখী আৰু সকলো অযোধ্যামুখী তেওঁলোকে এটা মনৰ কাম গীতাশ্ৰী পুৱাৰ পৰা নিশালৈকে এই ভিৰ এনেধৰণে থাকিলে মানে 24 ঘণ্টা এই ভিৰ দেখা পোৱা গৈছিলে তাত পুৱাৰ পৰা ইয়াত যথেষ্ট ঠাণ্ডা প্ৰাঞ্জল প্ৰথমে আমি সেয়া দৰ্শক কৈ লওঁ ইয়াত নিশা সম্ভৱতঃ 8 ডিগ্ৰী 7 ডিগ্ৰীমান আছিলে 7 ডিগ্ৰী চেলচিয়াছ সেয়া যথেষ্ট ঠাণ্ডা আমি হয়তো গুৱাহাটীত তেনেকুৱা ঠাণ্ডা আমি বহু বছৰ হৈ গ'ল আমি তেনেকুৱা ঠাণ্ডা আমি পোৱা নাই গুৱাহাটীত বা অসমতো আন আন ঠাইত হয় নিম্নগামী হয় টেম্পাৰেচাৰ কিন্তু এই শীতকো নেওচি বহু সংখ্যক লোক ইয়াত থাকে এই যথেষ্ট শীতকো নেওচি বহু সংখ্যক লোক ইয়াত থাকে আৰু অকণমান আমি কালিও আমি লগ পাইছিলোঁ তেওঁলোকক আজি আকৌ মই লগ পাইছোঁ তেওঁলোকে ইয়াত অন্ন সেৱা কৰি আছে আপোনালোকৰ অন্ন সেৱা চলি আছে এইটো অনবৰত চলি থাকিব 30 তাৰিখলৈ তাৰপিছত নতুন কমিটি আহি যাব সিহঁতে চলাব ভিৰ একে দেখিছে পুৱাৰে পৰা ৰাতিলৈকে কালি একে স্থিতি কালিতো আৰু বেছি মানুহ আহিছে কালি প্ৰায় 3000 মানুহ আহিছে কালি 3000 মানুহ আহি কিনে অন্ন অন্ন লৈছে আৰু আজিও আমি ভাবি আছো আজি বহুত আহিব নেকি ৰাজপথত আপুনি যি ভিৰৰ কথা সুধিছে এওঁলোকে আচলতে আমি কালিও সেই প্ৰতিবেদন আগবঢ়াইছিলোঁ এওঁলোকে ইয়াত অন্ন সেৱা আগবঢ়াই আছে অসমৰ পৰা তেওঁলোকে সমাজৰ সৈতে কেই ধামৰ সৈতে তেওঁলোক জড়িত তেওঁলোকে অন্ন সেৱা আগবঢ়াই আছে আৰু তেওঁলোকৰ সেই অন্ন সেৱাত বিভিন্নজনে তাত ভোজন কৰিবলৈ সক্ষম হৈছে বা তেওঁলোকে আহাৰ গ্ৰহণ কৰিবলৈ সক্ষম হৈছে আৰু তেওঁলোকে সেই সেৱা আগবঢ়াই আছে হনুমানগঢ়ী মন্দিৰটো অকণমান যদি আমি দেখুৱাম ইয়াত খুব সুন্দৰকৈ চাওক ইয়াতে সকলোৰে ডিঙিত একো একোখন এই ষ্টল আমি দেখা পাইছোঁ বা একো একোখন বিশেষ এই ধৰণৰ চাদৰ গেৰুৱা বসন পৰিধান কৰা এই আটাইখিনি লোক আৰু তেওঁলোকে ইয়াত বিশেষ কিছু দেখা গৈছে তাত শাৰী পাতি আছে আৰু যদি চাই প্ৰাঞ্জল যথেষ্ট সংখ্যক আৰক্ষী নিৰাপত্তাৰক্ষী আৰক্ষী পুলিচ বাহিনী ইয়াত আছে কটকটীয়া নিৰাপত্তা ব্যস্তনী আৰু খুব সুন্দৰকৈ কিন্তু মই এতিয়ালৈকে দেখা নাই যে কোনোবা আৰক্ষীয়ে কাৰোবাক কাঢ়াকৈ কৈছে বা কোনোবাই কাৰোবাক ৰখাইছে এতিয়ালৈকে বিশেষ তেনেকুৱা ধৰণৰ কোনো এটা চকুত পৰা নাই এওঁলোক আছে নিজৰ কৰ্তব্য তেওঁলোকে সম্পাদন কৰি আছে ঠায়ে ঠায়ে যথেষ্ট সংখ্যক ইয়াত আৰক্ষী নিৰাপত্তাৰক্ষী আছে আৰু মানুহৰ ভিৰ পুৱাৰ পৰা নিশালৈকে মই কৈছিলোঁ যে যথেষ্ট ঠাণ্ডা শীত কিন্তু সেই শীতকো নেওচি পুৱা তাত 7:30-8 বজাৰ পৰা পুৱা আৰম্ভ হৈ যায় এই ধৰণৰ ভিৰ আৰু গীতাশ্ৰী ভিৰটো হৈছে তাত কিন্তু অযোধ্যাবাসীৰ যিসকল তাৰ নিগাজিকৈ থকা লোক তেওঁলোকৰ মৰম কেনেকুৱা পাইছে তেওঁলোকৰ কেনেধৰণৰ ব্যৱহাৰ পাইছে বাৰু আপোনালোকে
ব্যবহার খুব ভাল তেওলোক খুব খুব তেওলোকে মন তেওলোকে তেওলোকৰ ভাল লগা মন এই মুহূৰ্তত আছে আহে হম মদ্ৰা বৃন্দাবন সে আয়ে হনুমান জি কি গদা লেকে আয়ে जो विधर्मी कहते हैं ना कि भगवान श्री राम के मंदिर में फिजूल खर्ची हो गई है, कुछ लोग कहते हैं कि भगवान श्री राम काल्पनिक है, उन विधर्मियों के लिए गदा लाए, इस गदा में एक खासियत है, स्पर्श करने मात्र से ही उसको सनातनी बना दीजिए। आप ये वहाँ मंदिर में देंगे या फिर हनुमान? ये हमारे साथ रहती है क्योंकि हम हनुमान जी भगवान की कृपा से श्री कृष्ण जन्मभूमि मथुरा से मस्जिद को हटाने वाले केस में मुख्य पक्षकार है, ये हमारी सुरक्षा भी करती है गदा। तो आप वहाँ पे आप वहाँ से आए हैं या विभिन्न जनों से? या तो विभिन्न ठाई पर लोक सकल विभिन्न ठाई पर लोक তেওলোকে এই ধরনে জয় শ্রীরাম ধ্বনি দি আহিছে আৰু লগত এতালোকে মথুরার পৰা অহা বুলি কৈছে আৰু জি জি বাকি সকল লোকৰ কথা আপুনি সুধিছে যে অযোধ্যা বাকি তেওলোকে আমাক খুব সুন্দর কৈ তেওলোকে অতিথিৰ দৰে আমাক তেওলোকে আদৰণি জনাইছে হয় আমি শুনিবলৈ পাইছো আমি শুনামতে অযোধ্যাবাসীৰ মৰম ভালপোৱা কাৰো সৈতে তুলনা নহয় অকৃত্ৰিম মৰম ভালপোৱা তেওঁলোকৰ সেইকাৰণে মই সেই প্ৰশ্নটো সুধিলোঁ অযোধ্যাবাসীয়ে কেৱল এতিয়া ৰাম মন্দিৰ প্ৰতিষ্ঠা হোৱাৰ বাবে নহয় পূৰ্বৰে পৰাই মানুহৰ প্ৰতি অগাধ ভালপোৱা দেখুৱাই অগাধ ভালপোৱা তেওঁলোকে প্ৰদৰ্শন কৰে আৰু মানুহক সহায় কৰি ভাল পায় সেইটো বৰ এটা ভাল কথা নহয় জানো নিশ্চয়কৈ নিশ্চয় ইয়াত এনেকুৱা হোৱা নাই যে মই বিশেষকৈ সুধিছোঁ স্থানীয় ব্যক্তিসকলৰ চাওক যিকোনো স্থানত যেতিয়া আমি ৰিপৰ্টিঙৰ বাবে আহোঁ গ্ৰাউণ্ডলৈকে আহোঁ প্ৰাঞ্জল ইয়াত যিসকল স্থানীয় ব্যক্তি তেওঁলোকে হয়তো গোটেই ছবিখন আৰু অধিক আমিতো বাহিৰৰ পৰা আহিছোঁ কিন্তু তেওঁলোকে আৰু অধিক ভালদৰে তেওঁলোকৰ নিজৰ কথাখিনি ক'বলৈ পাৰিব আৰু সেই অনুসৰিয়ে মই অযোধ্যাত থকা লোক বহুকেইগৰাকীৰ সৈতে কথা পাতিছিলোঁ ভিতৰে ভিতৰে গলিৰে আমি আগবাঢ়িছিলোঁ আৰু তাত আমি দেখিছোঁ যে মানুহৰ মনত বেলেগ ধৰণৰ এটা উৎসাহ যেন দীপাৱলী এইখিনি সময়ছোৱাত বেলেগ ধৰণৰ এটা উৎসাহ যেন এই সময়ছোৱাখিনিৰ বাবে তেওঁলোকে বহুত দীৰ্ঘ দিনৰে পৰা তেওঁলোকে অপেক্ষা কৰি আছিলে আৰু ইয়াত এই পথেৰে আগবাঢ়ে এই ধৰণে মন্দিৰলৈকে আমি তাতো বহুকেইগৰাকী স্থানীয় ব্যক্তি যিসকলৰ দোকান তেওঁলোকে অকণমান নতুন ধৰণে তেওঁলোকৰ দোকানবোৰ বনোৱা হৈছে দেখিছে আপুনি দোকান পোহৰবোৰক এক ধৰণৰ ৰং দিয়া হৈছে ৰংবোৰ একে কিয়নো এই পথচোৱা মূল পথ যি পথেৰে আগবাঢ়ে ৰাম মন্দিৰলৈকে আৰু সেইবাবে এই পথচোৱাত এই ধৰণৰ কিছু বিশেষ ব্যৱস্থা কৰা হৈছে সুন্দৰ পৰিৱেশ প্ৰাঞ্জল আৰু সুন্দৰ পৰিৱেশ দেখুৱাই থাকিব আপোনালোকে সুন্দৰ পৰিৱেশ আৰু এই পৰিৱেশৰ বাবেই ব্যাকুল হৈ আছে এতিয়া সমগ্ৰ দেশবাসী বিশ্ববাসী আৰু অসমৰ বহু প্ৰান্তৰ লোক তাত গৈছে সেইটো বৰ ভাল কথা আৰু অসমীয়াতে তেওঁলোকে কথা বতৰা পাতিছে খুব ভাল লাগিছে আমি পৰৱৰ্তী সময়তো পোনপটীয়াকৈ প্ৰচাৰ আগবঢ়াই থাকিম কিন্তু এইখিনিতে সময় হৈছে বাণিজ্যিক বিৰতিৰ।